পাৰ হবলৈ ইমান ভয় লাগে, পৰি যাওঁ লাগে। হয়, আচলতে সোণাৰী বিধানসভা সমষ্টি অন্তৰ্গত অসম নেগালেণ্ড সীমান্তৱৰ্তী মই এটি বিশেষ স্থানত উপস্থিত আছোঁ আৰু ND24 দৰ্শকে দেখিছে এখন জৰাজীৰ্ণ দলঙৰ ওপৰত উপস্থিত আছোঁ। আচলতে এইখন দলং বুলি অভিহিত কৰিব পাৰি নে নোৱাৰি আমি নাজানো। মই ভিডিঅ' জানিছোঁ, সামগ্ৰী পৰিৱেশ দেখুৱাবলৈ অনুৰোধ জনাইছোঁ। আচলতে হলংবাৰী আৰু যি লাদৈগড় অঞ্চলৰ হাতীকেম অঞ্চলত সংযোগী যি লৰা নদীৰ ওপৰত এখন দলং আছে, দলংখন ইতিমধ্যে ৰাইজে অনুনয় বিনয় কৰাৰ পাছতো কিন্তু আজি পূৰ্বতে দলংখন নিৰ্মাণ নকৰিলে কোনো বিভাগীয় কৰ্তৃপক্ষ। আৰু এই ক্ষেত্ৰত নিশ্চয় সোণাৰী সমষ্টিৰ বিধায়ক ধৰ্মেশ্বৰ কোঁৱৰৰ যথেষ্টখিনি কৰণীয় আছে, সাংসদ যোৰহাট লোকসভা সমষ্টিৰ সাংসদ তপন কুমাৰ গগৈ যথেষ্টখিনি কৰণীয় আছে। ইতিমধ্যে ৰাইজে কুৰিটাৰ বখৰ পাছতো তেওঁলোকে এই নদীখনৰ ওপৰত ইতিমধ্যে দলং নিৰ্মাণ কৰিবলৈ বিভাগীয় কৰ্তৃপক্ষে কোনো পদক্ষেপ গ্ৰহণ নকৰা গুৰুতৰ অভিযোগ উত্থাপিত হৈ আছে। আৰু মই একাংশ ৰাইজ উপস্থিত আছে আৰু তেওঁলোকে অতি জীয়াতু ভুগি এনেদৰে দলংখনৰ ওপৰেদি তেওঁলোকে মৰণত শৰণ দি এওঁলোকে যাতায়াত কৰিবলৈ বাধ্য হৈ পৰে। আৰু যিহেতু নেকি একমাত্ৰ পথ এইটো, এই পথটোৱেদি বিভিন্ন সময়ত কণ কণ ছাত্ৰ ছাত্ৰী অহা যোৱা কৰে, বিভিন্ন ৰোগীক নিবলগীয়া হয়। আচলতে ৰোগীক নিয়াৰ সমান্তৰভাৱে তেওঁলোকে যথেষ্ট কষ্ট অনুভৱ কৰে, যিহেতু যাতায়াত কৰিবলৈ একমাত্ৰ এইখন দলং, এই দলংখন মই পুনৰবাৰ ND24 জৰিয়তে বিভাগীয় কৰ্তৃপক্ষক মই দেখুৱাব বিচাৰিছোঁ। আচলতে আজি তাৰিখতো আচলতে যি সময়ত শাসনাধিষ্ঠ BJP চৰকাৰে উন্নয়নৰ ঢাক ঢোল বজাইছে, কিন্তু সেইটো সময়ত এনেদৰে অসম নাগালেণ্ড সীমান্তৱৰ্তী যি চৰাইদেউ জিলা, অসম নাগালেণ্ড সীমান্তৱৰ্তী অঞ্চলত এখন জৰাজীৰ্ণ দলঙে আচলতে চৰকাৰৰ যি উন্নয়নৰ ঢাক ঢোল ফুপুলা স্বৰূপটো আচলতে এক প্ৰকাৰ পৰিস্ফুট কৰি তুলিছে বুলি ক'ব লাগিব। আৰু সৰ্বপ্ৰথমে আপোনাক মই এটা কথা জানিব বিচাৰিম, আচলতে বৃহত্তৰ অঞ্চলটো যাতায়াতৰ একমাত্ৰ এটা পথ, আৰু এই পথটোত যিদৰে জৰাজীৰ্ণ অৱস্থাত এখন দলং আছে, নিশ্চয় ৰাইজে যথেষ্ট অসুবিধাৰ সন্মুখীন হয়। হয়, ইয়েছ, একদম ৰাইজে ইমানেই অসুবিধা হৈছে, স্বাস্থ্যজনিত কাৰণত কোনোবাই বেমাৰীক লৈ যাবলৈ হ'লে, আৰু দৈনন্দিন বজাৰ অত্যাৱশ্যকীয় বজাৰ কৰিবলৈ হ'লে এখন দলঙেদি পাৰ হৈ আহিব লাগিব। বৰ্ষা কাল কওক বা বৰ্তমানে কওক, সেই দলংখন ইমানেই ইম্পৰ্টেণ্ট। এই দলংখন নাথাকিলে মানুহৰ দৈনন্দিন জীৱন যাত্ৰাত যথেষ্ট অসুবিধাৰ সন্মুখীন হয়। কিন্তু দুৰ্ভাগ্যৰ কথা, বিগত আজি 25 বছৰে এই দলংখন যেনে দেখিছোঁ পূৰ্বতে আন এটা স্থানত আছিলে, স্থানীয় ৰাইজৰ সহযোগতে বাঁহৰ দলং এখন নিৰ্মাণ কৰি যেনে তেনে যাতায়াত ব্যৱস্থা কৰিছিলে। এখন বিশদ এখন গাঁও, দুখন গাঁও সংলগ্ন হয়, 1 নং অলংবাৰী আৰু 2 নং অলংবাৰী, সেই অঞ্চলৰ ৰাইজে আজি এই দলংখনৰ কাৰণে কোনো এখন বাহন ক্ৰয় কৰিব নোৱাৰা হয়, তেনে এটা পৰিস্থিতি হৈছে। আৰু বাৰিষা কালত বেমাৰীক লৈ আনিবলৈ হ'লে চাঙত বুকি সদৰ সোণাৰীলৈ লৈ যাবলগীয়া হয়। তেনে পৰিস্থিতিত পৰিপ্ৰেক্ষিতত আজি সেই দলংখন নিৰ্মাণ কৰিবৰ কাৰণে বাৰম্বাৰ চৰকাৰক অনুৰোধ কৰাৰ পিছতো নিৰ্মাণ নকৰাৰ কাৰণে প্ৰতিটো নিৰ্বাচনত জনপ্ৰতিনিধিসকলে আহে, আশ্বাস দিয়ে, নিৰ্বাচনৰ পাক মুহূৰ্তত আশ্বাস দিয়ে যে দলংখন নিৰ্মাণ কৰা হ'ব, কিন্তু নিৰ্বাচন যোৱাৰ পিছত দলংখন নিৰ্মাণ কৰা নহয়। তেনে অৱহেলিত ৰাখি আজি এনেকুৱা এটা দুৰৱস্থা আপোনালোকে নিজে দেখিছে, আপোনালোকে প্ৰত্যক্ষ কৰিছে যে দলঙৰ অৱস্থা আপোনালোকে, আৰু বিশেষকৈ স্থানীয় আমাৰ বিধায়ক তথা উপায়ুক্ত মহোদয় যোগেদি মাননীয় অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক অনুৰোধ কৰিছোঁ যে সেই দলংখন নিৰ্মাণ কৰি আমাৰ গাঁৱৰ ৰাইজক যে উপকৃত কৰিব বুলি আশা ৰাখি এই মাধ্যমৰ যোগেদি অনুৰোধ কৰা হয়।
হয় আচলতে যিটো সময়ত বাৰম্বাৰ চৰকাৰে এটা কথা ক'বলৈ যে ঢাক ঢোল বজাইছে, মই পুনৰবাৰ ভিডিঅ' জানিছোঁ, এটা দৃশ্য দেখাবলৈ অনুৰোধ জনাইছোঁ, আচলতে এনেদৰে উন্নয়নৰ ফুপুলা স্বৰূপ নিদৰ্শন দাঙি ধৰা হৈছে নেকি, এনেদৰে ঢাক ঢোল বজোৱা হৈছে নেকি, বিভিন্ন সময়ত যি উন্নয়নৰ ঢাক ঢোল বজোৱা হৈছে, বিভিন্ন অঞ্চলত আচলতে পথ পকীকৰণ কৰা হৈছে, RCC তেওঁলোকে দলং নিৰ্মাণ কৰিছে বুলি তেওঁলোকে বিভিন্ন সময়ত কথাৰ ফুল জেৰি মাৰিছে, কিন্তু আজি এইটো সময়ত আপুনি যদি এইটো পথেদি যাতায়াত কৰিম বুলি ভাবিছে কিন্তু আপুনি কেতিয়াও এইটো পথেদি যাতায়াত কৰিব নোৱাৰিব, গাড়ীটো বাদেই দিয়ক, আপুনি খোজকাঢ়ি এখন দলঙে পাৰ হ'বলৈ এশবাৰ চিন্তা কৰিবলৈ মই পুনৰবাৰ ND24 জৰিয়তে বিভাগীয় অসমৰ বিভাগীয় কৰ্তৃপক্ষক আমি এই দৃশ্য দেখুৱাইছোঁ, আপোনালোকে মন কৰক, আচলতে মন্ত্ৰী বিধায়কে মন কৰক, বিভাগীয় কৰ্তৃপক্ষই মন কৰক, বছৰ বছৰ ধৰি তেওঁলোকে এনেদৰে এইখন দলং নিৰ্মাণ কৰিবলৈ তেওঁলোকে বিভিন্ন পক্ষক কিন্তু অনুনয় বিনয় কৰি আহিছে, কিন্তু সেই অনুনয় বিনয় যেন পৰৱৰ্তী সময়ত তেওঁলোকে কোনো ফলপ্ৰসূ হোৱা নাই, বিশেষকৈ এটা কথা ক'বলৈ যে নিৰ্বাচনৰ সময়ত একাংশ নেতা পালি নেতা এই অঞ্চলত ভোট ভিক্ষা কৰিবলৈ আহে আৰু ভোট ভিক্ষা কৰি তেওঁলোকে এটা কথাই প্ৰতিশ্ৰুতি দিয়ে যে যিকোনো মুহূৰ্তত দলংখন নিৰ্মাণ কৰা হ'ব, কিন্তু শেষতীয়াকৈ যেতিয়া নিৰ্বাচন শেষ হয়, নিৰ্বাচন ফলাফল ওলায়, কিন্তু তাৰপিছত এইটো অঞ্চলৰ ৰাইজক সকাহ দিয়া লক্ষ্যত তেওঁলোকে দলংখন নিৰ্মাণ কৰাৰ ক্ষেত্ৰত সকলো দিশ পাহৰি যায়। আৰু মই পুনৰবাৰ আৰু এটা দৃশ্য দেখাবলৈছো, আচলতে এনেকৈ ৰাইজৰ আচলতে খুব আছে, মই সামগ্ৰিক দৃশ্য দেখাবলৈছো, আৰু এগৰাকী মহিলা আছে, মহিলাগৰাকীৰ ওচৰত যাবলৈ চেষ্টা কৰিম, ৰাইজে আপোনালোকক নিৰ্বাচনৰ ইলেকশ্যনৰ সময়ত আহে, আপোনালোক ভোট বিচাৰে, কিন্তু দলংখন নিৰ্মাণ কৰি দিম বুলি আপোনাক কয় কিন্তু মূৰকত নবনাই, কি ক'ব? নবনাই তি যেতিয়া ইলেকশ্যন আহিব তেতিয়াতে কয় দলং বনাই দিম, ভোট দিব বুলি কয়, যেতিয়া ইলেকশ্যন গুচি যাব সিহঁতি পাহৰি যাব, সিহঁতি নাহে আৰু। দলং এবাৰ আছে 70-60 ঘৰমান হ'ব মানুহ, যেতিয়া বেমাৰী হয় বেমাৰীবিলাক কেনেকৈ আনে, তেতিয়া চাঙৰ চাঙি বনাই কিনে পাৰ কৰে। এতিয়াতো দেখিছো মই খৰালি মাহ, পানী শুকাইছে, নদী তলেদিও পাৰ হোৱা দেখিছো, বাৰিষা দিনত দিগদাৰ হৈ যায়, সেই বম্বুটো আনিম আৰু নিজে নিজে বাম্বু তুলি কিনে আৰু নিজে লৈ কিনি কিনে আনি কিনে দলংটো বনাম, বনাই কিনে 2-3 মাহ যাব, তাৰপাছত আকৌ দলংটো বেয়া হৈ যায়। চৰকাৰক কিবা ক'ব নি? চৰকাৰক অনুৰোধ কৰিছোঁ দলংটো বনাই দিলে বেছি ভাল আৰু। হয় আছিলে, এয়া আছিল স্থানীয় লোকৰ মন্তব্য আৰু তেওঁলোকে বিভিন্ন কথা কৈছে। মই পুনৰবাৰ এটা কথা কৈছোঁ যে আমি আচলতে এই দৃশ্য ND24 জৰিয়তে অসমৰ মুখ্যমন্ত্ৰী বিভাগীয় কৰ্তৃপক্ষ লোক নিৰ্মাণ বিভাগক আমি এই দৃশ্য দেখুৱাইছোঁ, আচলতে আপোনালোকে লক্ষ্য কৰক কিদৰে জন্ম যাতনা ভোগ কৰি এনেদৰে তেওঁলোকে এই পথেদি যাতায়াত কৰিবলগীয়া হয়, এইখন দলঙৰ ওপৰেদি তেওঁলোকে যাতায়াত কৰিবলৈ বাধ্য হৈ পৰি, তাৰ পাছতো আচলতে চৰকাৰ নীৰৱ, বিভাগীয় কৰ্তৃপক্ষ নীৰৱ। আমি এটা কথা আশা কৰিম যে যিহেতু নেকি ইংৰাজী নৱবৰ্ষ পাৰ্কখনত যাতে এই অঞ্চলবাসী এটা যাতে শুভ বাৰ্তা আহে আৰু এই ক্ষেত্ৰত যাতে ৰাজ্য বিভাগীয় কৰ্তৃপক্ষই এটা বিশেষ পদক্ষেপ লয়, আমিও তাৰে কামনা কৰিম। হয়। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।